安龙。অ ছাৰ কিবা ক'বনে? কিবা এই মুহূৰ্তত ক'বলৈনো কিটো আছে? আমাৰ ভোটকেন্দ্ৰত প্ৰশাসনৰ ব্যৱস্থাটো ইমান কটকটীয়া নহয় যদিও আমাৰ গাঁৱৰ যিসকল লোক এতিয়া ভোটদান কৰিবলৈ আহিছে বহুত শান্তিপ্ৰিয়ভাৱে তেওঁলোকে ভোটদান কৰি আছে এতিয়ালৈ ইমানেই। বা ঠিক আছে, হৈছি তই টাইমিং মিলোৱা আছে চা। দে আপুনি কিবা ক'ব নেকি? দে কওক কিবা কয় যদি। ক'বলৈ নাই আৰু, নাই খালি ভোটটো দিব। খান্দি ভাৱ আছে, চব খান্দি ভাৱ আছে।